ভোটবেংকত আঘাত গা পুৰিছে বিজেপিৰো ভোটবেংকৰ স্বাৰ্থতে বাঘে চাঘে একেটা ঘাটতে পানী খাইছে কি কংগ্ৰেছ কি বিজেপি শেহতীয়াকৈ প্ৰতিটো দল সৰব হৈছে এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজাৰাৰ বিৰুদ্ধে ভোটবেংক অসুৰক্ষিত হোৱাক লৈ প্ৰতিটো দলেই যেন শংকিত সেই কথা প্ৰমাণ কৰিছে ৰাজনৈতিক দলসমূহৰ শেহতীয়া স্থিতিয়ে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বিজেপি বিধায়ক শিলাদিত্য দেৱ কংগ্ৰেছ বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ঠৰ পিছত এইবাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ শেহতীয়া স্থিতিৰ বিৰুদ্ধে আইনৰ আশ্ৰয় ল'ব ৰাজ্যিক বিজেপিয়ে বিজেপিৰ দাবী অসমৰ ৰাইজক অন্ধকাৰত ৰাখিছে হাজেলাই হাজেলাৰ কাৰ্য স্ববিৰোধী পাঁচখন নথি বাতিলৰ শপতনামা দিবলৈ কোনে কৰ্তৃত্ব দিলে হাজেলাক এই বুলিও প্ৰশ্ন ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ তেওঁ যি শপতনামা দাখিল কৰি পেলাই পাঁচখন যি ইমান দিনে 15খন নথি লৈ পেলাই তেওঁ নিজে প্ৰস্তুতি কৰিলে আৰু প্ৰস্তুতি কৰাৰ পিছত এটা পূৰ্ণাংগ তালিকাৰ প্ৰাক মুহূৰ্তত সেই পাঁচখনকৈ নথি তেওঁ বাদ দিয়াৰ পিছত তেওঁ নিজে ছেল্ফ কণ্ট্ৰাডিক্ট কৰিলে তেওঁ নিজকে ইমান দিনে যি 15খন নথিৰ আধাৰত তেওঁ যি আমাৰ নাগৰিক পঞ্জীত যি প্ৰস্তুত কৰিছিলে সেই প্ৰস্তুতিত এক বিভ্ৰান্তৰ পৰিৱেশৰ সৃষ্টি আনিবলৈ খোজা যেন মই অনুভৱ কৰোঁ সোমবাৰে বাজপেয়ী ভৱনত সংবাদমেল আয়োজন কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে লগতে ক'লে পূৰ্ণাংগ এনআৰচিত বাদ পৰিব নোৱাৰিব প্ৰকৃত ভাৰতীয়ৰ নাম এনআৰচিত অন্তৰ্ভুক্ত হ'ব নোৱাৰিব বিদেশীৰ নাম পাকে প্ৰকাৰে যিয়েই নকওক ৰাজনৈতিক দলসমূহ যে ভোটবেংক হেৰুৱাৰ ভয়ত ত্ৰস্তমান সেই কথাৰ প্ৰমাণ দলসমূহৰ শেহতীয়া স্থিতিয়েই ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট